খাওনে মাছ নাখাওঁ যে মহাপ্রলয় আরম্ভ সাগরের পানীয়ে গোটেই পৃথিৱী ডুবাই পেলাব পৃথিৱীক তুমিৰ বাবে আৰু কোনো জীয়াই নাথাকিব হয়দত্তক লগ সৃজন কৰি মূল সৃষ্টি নষ্ট কৰিব বিচাৰিছে ইতিমধ্যে চাৰিবে ধৰণ কৰি আহিছে মহাপ্ৰলয় সময়খিনি পানীত ডুব মাৰি থাকিব মই মৎস্য ধাৰণ কৰি সেই চাৰিবে উদ্ধাৰ কৰি মই মৎস্য ধাৰণ কৰি চাৰিবে উদ্ধাৰ কৰি
তার পিছত তোমার কারণে এখন ডাঙৰ নৌকা পঠিয়াই তাতে তোমালোক সকলো তদু তৃণ পশু পক্ষী জীৱা পিছত কল্পত স্বজন কৰিবৰ কাৰণে নাৱত তুলিবা এই মহাপ্ৰলয় মাত্ৰ 7 দিন 7 ৰাতি থাকিব মহাদৈত্য বধ কৰি তোমাৰ ওচৰলৈ আহি মোৰ মনৰ ওপৰত এটা শিল দেখিবা তেতিয়াই তোমাৰ নাও বাসুকীয়ে মোৰ হীৰণ ভৰিতে মেৰাই ধৰিব 7 দিনৰ পাছত পৃথিৱী শান্ত হ'ব তেতিয়া প্ৰত্যেকেই নিজ নিজ কৰ্মতে অগ্ৰসৰ হ'ব লাগিব সকলো সাৱধানে থাকিব আৰু বিপদতে আমাকে কৰিবা স্মৰণ আমি তোমালোকক উদ্ধাৰ কৰি বিপদত আমাকে কৰিবা স্মৰণ আমি তোমালোকক উদ্ধাৰ কৰি